বান তই নাহিবি আমাৰ মাজলৈ দুখীয়াৰ সপোনবোৰ ভাঙি চুৰমাৰ কৰিবলৈ খৰালি হু পাহাৰৰ মোহনাইদি নিৰবিচ্ছিন্নভাৱে বৈ অহা নদীখনি আজি যেন হঠাৎ পৰিৱৰ্তন নিশাটোৰ ভিতৰতে তই কিয় ললি অন্য এটি ৰূপ চাৰিওফালে মাথো হাই উৰুমি চিঞৰ বাখৰ তোৰ উগ্ৰ ৰূপ দেখি শান্তভাৱে বৈ অহা নদীখনি আজি যেন অশান্ত ৰূপ বান তই নাহিবি আমাৰ মাজলৈ খুৱা ঢলপতে কান্ধত নাঙলটি লৈ ঢাপলি মেলিছে নন্দকাইটিয়ে পথাৰলৈ বুলি চন পৰি থকা মাটিডোখৰত সপোন সিঁচিবলৈ নাঙলৰ হিৰলোট যেন বিচাৰিছে অন্য এটি জীৱন চাহ জলপান পথাৰত দিবলৈ খুৱা শাৰী জালি আহিছে ৰূপহীজনী তাইও হাতত কঠীয়াৰ বোল লৈ ইতিমধ্যে পথাৰ বোকা পানীৰ সৈতে সম্পৰ্ক গঢ়ি তুলিছে তাইৰ হাতৰ স্পৰ্শত যেন সেউজীয়া হৈ পৰিব পথাৰখন গধূলি গৰু গাই কেইজনীও বৰকৈ হেম্বেলিয়াইছে পৰুৱাবোৰো উঠি আহিছে মাটিৰ ওপৰলৈ আজলি আইক সুধিলো এয়া কি অমংগলৰ চিন নেকি বাৰু ফৰকাল আকাশখনি চানি ধৰিলে কলীয়া ডাৱৰে দূৰণিত ৰিণিকি বাজি থকা গৰখীয়া বাঁহীৰ সুৰ স্তব্ধ হৈ পৰিল হঠাতে চাৰিওফালে মাথো পানী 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 চেহ পথাৰত এৰাল দি থোৱা মহৰ খুটিলৈ এবাৰো যাবলৈ নহল পানীৰ মাজতেই চাগে এনেদৰে ৰাতিটো ককবকাই থাকিব আজুককাৰ আপুৰুগীয়া সম্পদবোৰ বান কি যে নিষ্ঠুৰ তই কিয় বাৰে বাৰে আহ আমাৰ মাজলৈ নমতাকৈ মনে মনে আৰু সকলো কাঢ়ি লৈ যাওঁ কাৰোবাৰ উৰুষা ভজা কাৰোবাৰ বহুদিনীয়া সপোনবোৰ ভাঙি লৈ যাওঁ আৰু কাৰোবাৰ আত্মীয় স্বজন নতুবা কণ কণ মইনা মাইনীহঁতৰ সপোনৰ বাট বুটলিবলৈ লোৱা ফলি কিতাপবোৰ সৰুতে দেউতাক হেৰুৱালো গাঁৱলৈ দুৰ্ভিক্ষ অহাৰ সময়ত আজিও মনত পৰে আমাৰ সুখৰ সংসাৰখন কিদৰে থানপান হৈছিল বানৰ কবলত পৰি প্ৰবল বতাহ ধুমুহা বৰষুণ মেঘৰ গাজনি আদি তহিলং কৰা আমাৰ সুখৰ ঘৰখন ভনীটিও তয়ে জিনিব লাগিব জগত সমাজৰ আগত তয়ে চিনাকি কৰাই দিব লাগিব আমাক সেউজীয়া পথাৰখনি পানীৰে উপচি পৰিল জীয়া ঢলে ডুবাই থৈ গ'ল আমাৰ বাপতি সাহোন সম্পদবোৰ বাৰিষাৰ বলিয়াবানে তিয়াই থৈ গ'ল আমাৰ খুৱনি গাঁওখনি নিশাটোৰ ভিতৰতে যেন চাৰিওফালে মাথো হাহাকাৰ সকলোৱে উঠি পৰি লাগিছে নিজৰ বহুমূলীয়া জীৱন বচোৱাত কোনোৱে মথাউৰিত কোনোৱে ওখ ঘৰৰ ছালৰ ওপৰত আৰু কোনোৱে প্ৰকাণ্ড গছত উঠি ক্ষণ গণিব ধৰিছে মৃত্যুৰ বাবে দেউতাও আজি তোলৈ বৰকৈ মনত পৰিছে তই গতাই থৈ যোৱা আজুককাৰ সম্পদবোৰ ধৰি ৰাখিব নোৱাৰিলো সকলো কাঢ়ি লৈ গ'ল মাও কিছুদিনৰ পৰা নৰিয়াপাতিত পৰি আছে উন্নত চিকিৎসাৰ বাবে নগৰলৈ নিবলৈ বহুত টকাৰ প্ৰয়োজন হঠাতে পাম জানো ইমানবোৰ টকা ভগৱান তোমাৰ যে কি লীলা বাৰে বাৰে কিয় দিয়া আমাক যন্ত্ৰণা আজি আমি ক'বলৈ গ'লে আমাৰ আজুককাৰ গাঁওখন লুইতৰ বুকুত দিনে দিনে কাঢ়ি লৈ গৈছে লুইতে আমাৰ শুৱনি গাঁওখনক কিদৰে হঠাৎ কালমানিশা আহি গ'ল বুঢ়ী আই জুহালৰ জুই আজি হঠাতে নুমাই গ'ল বান তই আমাৰ দুৰ্দশা দেখিও কিয় অহ প্ৰতি বছৰে আমাৰ মাজলৈ সেউজীয়া গছ গছনি তৌৰ তিৰ্ণৰে ভৰি থকা আমাৰ শুৱনি গাঁওখনি আজি সাগৰ সদৃশ হৈ পৰিল বানৰ প্ৰবল সোঁতত আমাৰ টুলুঙা নাও অৰ্থহীন হৈ পৰিল গুৰিয়ালবিহীন নাৱৰ দৰে হৈ পৰিছো তোৰ উগ্ৰ ৰূপ দেখি চৰকাৰলৈ কিমান বাট চাওঁ দুখীয়াৰ দুখ বুজিবলৈ হয়তো কাৰো আহৰিয়ে নাই চৰকাৰে দিয়া মথাউৰিবোৰ আজি প্ৰায়ে ঘূনে খাব ধৰিছে নিৰ্বাচনৰ আগত দিয়া ভুৱা প্ৰতিশ্ৰুতিবোৰ আজিও প্ৰতিশ্ৰুতি হৈ আছে কিমান আৰু বাট চাওঁ চৰকাৰলৈ যেন আমাক চাবি দিয়া পুতলা বনাই দি থৈ যায় বান সাহায্যৰ সময়ত কিছু খাদ্যৰ টোপোলা নালাগে আমাক ভুৱা প্ৰতিশ্ৰুতি সাধৱতী বহি থকাৰ সময় নাই এতিয়া সাজু হ বানক প্ৰতিৰোধ কৰিবলৈ বান তই নাহিবি আমাৰ মাজলৈ নাহিবি তই আমাৰ মাজলৈ